অবশেষত মই নাহৰৰ দেশত সকলোকে বহুত বহুত ধন্যবাদ জিঅ'ৰ সকলো ষ্টুডেণ্টক আমাৰ ইউনিয়নৰ সকলো মোৰ বহুত বহুত চিনাকি গোটেই ভাণ্ডিকেইজনক বহুত ধন্যবাদ আজি আমাক নিমন্ত্ৰণ কৰাৰ কাৰণে এটা মোৰ বহুত মৰম লগা গান মই কৰিছিলোঁ বহুত হ'ব সেইকেইটাই আজি অনুষ্ঠান আৰম্ভ কৰিছোঁ থেংক ইউ আশা কৰোঁ সকলোৱে ভাল পাব
sore.